পিছত আমি কৰা আৰম্ভ কৰিলোঁ। আজি যে আপোনালোকে ইয়াত আছে, মই আছোঁ, মই আহিব পৰা নাছিলোঁ মথাউৰি ভঙা দিনা বা লগত আহিব পৰা নাছিলোঁ, কিন্তু মই আহি যি দেখিছোঁ ইয়াত ক'তো মথাউৰি ভঙাৰ চিনেই নাই। এতিয়া আপোনালোকেও চাওক, এই মুহূৰ্তত মথাউৰি ভঙা চিন আছে নেকি? ঘৰকেইটা ভঙা বুলিহে গম পায় যে এইখিনিতে মথাউৰি ভাঙিছিল। এই কাম কৰিছোঁ নতুন ছিষ্টেমৰে কৰিছোঁ। কিয় কৰিছোঁ? ৰাইজৰ কাৰণে কৰিছোঁ। মথাউৰি প্ৰকৃতিৰ লগত যুঁজিবলৈ কেতিয়াবা কষ্ট, মথাউৰি ভাঙে, এইবাৰ তথাপিতো কম মথাউৰি ভাঙিছে। এইবাৰ অসমত এতিয়ালৈকে 3টা মথাউৰি ভাঙিছে আৰু 4 ডোখৰত, মানে এটা মথাউৰি দুডোখৰ জেগাত ভাঙিছে আৰু 2টা মথাউৰি ভাঙিছে। আপোনালোকৰ এই থকা কিঙৰা নদীৰ মথাউৰি, এটা বৰমাত মথাউৰি আৰু এটা পহুমৰা বুলি কয় আমাৰ বজালিত, সেই মথাউৰিটোতে 2টুকুৰ ভাঙিছে। গতিকে আগতকৈ মথাউৰি ভাঙাৰ প্ৰকোপো কমিছে। আমাৰ বিষয়াসকল, আমাৰ ইঞ্জিনিয়াৰসকল, কৰ্মচাৰীসকল, কৃষিসকলেও যথেষ্ট তৎপৰতাৰে কাম কৰে। মোক আনকি ৰাতি 1টা-1.5টা বজাতো কাম কৰি থকা ফটো পঠায়। আমি সেইখিনিলৈ চিৰিয়াছ হৈ আছোঁ আৰু অসমৰ প্ৰত্যেক জেগালৈকে আমি পাৰ্কুপাইন পঠালোঁ, জিঅ' বেগ পঠালোঁ, আমি ফ্লাড ড্ৰিলৰ টকা পঠাইছোঁ। ছেকশ্যন 50 বুলি আমাৰ DC মহোদয়ে ফাণ্ড দিব পাৰে, কোনো ধৰণৰ আমি কম কৰি ৰখা নাই। মুঠৰ ওপৰত আকৌ কৈছোঁ, আৰু তৎপৰতাৰে কাম কৰিম, অসমৰ ৰাইজক সেৱা কৰিব। NHPCCয়ে সোৱণশিৰি নদীৰ দুইপাৰে মথাউৰি শক্তিশালী কৰাৰ কথা আছিল, ইৰিগেশ্যন প্ৰটেকশ্যন অলপ কৰিছে, কিন্তু NHPCCৰ কথাটো নাজানো। অসম চৰকাৰে যথেষ্ট কাম কৰে। এতিয়া আগতে অসম চৰকাৰৰ ৱাটাৰ ৰিচোৰ্চেছ ডিপাৰ্টমেণ্টত 500-600 কোটি টকা আছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে এই ডিপাৰ্টমেণ্টটোক 1500-1700 কোটি টকা দিছে। সেইকাৰণে কাম কৰিব পাৰিছোঁ, গতিকে NHPCCয়ে কি কৰিছে মোৰ ইমান কনচাৰ্ণ নহয়। আপোনালোকে ক'লে মই তেখেতলোকক ৰিকুৱেষ্ট কৰিম, তেখেতলোকে কিন্তু মই আকৌ কৈছোঁ, আমি যিহেতু কৰিব পাৰোঁ, বেলেগৰ ইমান কথাত মই কনচাৰ্ণ নহয়। লখিমপুৰ মই এটাটো চাওক, এটা কথা যে এনেকুৱা নহয়, প্ৰকৃতিৰ বস্তুটো আপোনালোকে জানি, মই বা কোনোৱে ইৰোজন বন্ধ কৰি দিম বুলি ক'ব নোৱাৰে, মথাউৰি নাভাঙে বুলি ক'ব নোৱাৰে, কিন্তু আগতকৈ কম হৈছে সেইটো ডাঙৰ, এইটো অলপ ছাকচেছ বুলি আৰু। এতিয়া আপোনালোকে, মই কালিও কৈছোঁ, ধেমাজিৰ পৰা এবাৰ বানপানীৰ বাতৰি গৈছে নেকি? এইটো বানপানী নহয়, সেইটো এটা জান এটাৰ পৰা অহা, কিন্তু যিটো দিয়াধলৰ বানপানী, গাই নদীৰ বানপানী হৈছে নেকি, যি ভয়ংকৰকৈ হয়, যি ভয়ংকৰকৈ মৰিগাঁৱৰ বানপানী খবৰ শুনা যায়, এতিয়া শুনিছে নেকি? মাজুলীৰ যি ভয়ংকৰ বানপানী হয় এতিয়া শুনিছে নেকি? কাম কৰিছোঁ, কিন্তু আকৌ কৈছোঁ, যোৱা 2 বছৰ মৰিগাঁও আৰু মাজুলী পানী, মৰিগাঁও মাজুলী আৰু ধেমাজিত পানী নাই, কিন্তু ক'ৰবাত যদি মথাউৰি এটা ভাঙি দিয়ে তাতেই পানী হ'ব। মথাউৰিখিনিটোতো মাটিৰে হয় আৰু আমিতো ভগৱানো নহয়, গতিকে কৰিবলৈ চেষ্টা কৰিছোঁ, চেষ্টাৰ অলপো ত্ৰুটি কৰা নাই আৰু কৰিবলৈ চেষ্টা কৰোঁ। লখিমপুৰ জলসম্পদ বিভাগৰ পৰা 22 কোটি টকা পাককলন পঠোৱা হৈছিলে, কিন্তু 8 কোটি টকা দিলে, তাৰ কাৰণে আজি ক্ষতি হৈছে। প্ৰত্যেকটো দিয়া প্ৰত্যেকটো বস্তুৱে হ'লেতোতো আৰু আমি এখনটোতো ডেভেলপ ষ্টেট, আমি ডেভেলপ হ'বলৈ গৈহে আছোঁ, মানে চৰকাৰৰ ওচৰত পইচা নাই, সেইকাৰণে পইচা নাই। আপোনালোকৰ বাতৰি কাকত, আপোনালোকৰ TV পেপাৰৰ হেৰিবিলাক চাবচোন, 1 মিনিট ৰৈ থাকে নেকি? আপোনালোকৰ মালিকসকলক সুধিব, আপোনালোকে যি পেপাৰ TV-ত এড পায় আগতকৈ কিমান ফাষ্ট হৈ গ'ল, সুধিব। যদি টকাই নাথাকে, পেপাৰৰ TV-ৰ এডভাৰটাইজমেণ্টৰ বিল প্ৰত্যেক মাহে কেনেকৈ পায়? ধন্যবাদ।